কবিতাৰ শিৰোনামা কাঞ্চনজংঘাৰ বুৰঞ্জী। লেখক জ্যোতিপ্ৰসাদ আগৰৱালা। মই কাঞ্চনজংঘা, তুষাৰ শুভ্ৰশিৰ মই অভ্ৰভেদী বীৰ। মোৰ জটা জাৰি জাৰি নিজৰি নিজৰি নিগৰি নিগৰি অবিকল কল কল। শৈলজা পয়োধৰা পীযুষ সলিলা সুৰধনী গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অন্ন নিজুৰি মোৰ আলোক নিত্য কৰি। বিয়পাই বিশ্বত ৰঞ্জন জ্যোতি, মোৰ আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত। উদয় আৰু অন্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়াময়া কাচোনেৰে কাছে। প্ৰহেলিকাময় সম নাচে কুটচ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দ্ৰা শৈলবালা দলে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়। মোৰ জুহালতে বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনালংঘা। পঢ়ি পঢ়ি শুনো মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ। প্ৰকৃতিৰ অভিনয় মানসী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা। হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা, ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি। মানসীয়ে নাচে এই ভাৰতৰ মঞ্চত, যুগ কাল বাজনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহিৰাই পুৰণি ভংগা। পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এই নৱযুগ অংগা। অহৰহ আছে বৈ সুৰধনী গংগা, ময়ো উদাসী আছো কাঞ্চনজংঘা। ডুগ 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 ডম্বৰু বাজে মোৰ চোতালতে নিতে ত্ৰম্বক নাচে বাজে ৰুদ্ৰতাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিভৎ বিভংগ উলংগ বিলংগ। মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত, ডম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নাৰ দৃষ্টিত আলোক বৃষ্টি, মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি। ডুগ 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 ডম্বৰু বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে। সৃষ্টিয়ে আদি সৃষ্টিয়ে অনাদি, সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ তক্ৰ। সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি, প্ৰলয় সৃষ্টিৰ যুগে যুগে মাতৃ। জীৱন জীৱন মাথো অনন্ত জীৱন, স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ। ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ, মৰণেই আনি দিয়ে মহাসঞ্জীৱন। ধ্বংস ধ্বংস ক'ত, ধ্বংস যে নাই, ধ্বংসতেই সৃষ্টিয়ে পাতনি পেলায়। ঘোৰ প্ৰলয়ৰ তৰংগাঘাতত জলধৰ্ষণত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে। সৃষ্টিৰ মেঘৰাজে সুভৰিত সুগভীৰ গাজনি গাজে। সৃষ্টি সৃষ্টি বুলি ডগ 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 ডম্বৰু বাজে। ধৰাচৰ সৃষ্টি অমিত সংজ্ঞা, শুভ্ৰ কেশী মই কাঞ্চনজংঘা। মাটিত কিৰণ পৰি যি ফুল ফুলাই, সৰিলে জহিলে সি মাটিকেই যায় আলোকিত সুৰভি মিলাই। মাটিৰ লগতে যি মাটি হৈ গ'ল, তাক জানো বিচাৰিলে পায়, বিস্মৃতিৰ গৰ্ভলৈ জিতি সোমাই। ভাৰতৰ মাটিতেই কত মাটি ফুটি উঠা, লব লব ৰূপৰ ৰস গন্ধ বৰ্ণ গান হ'ল অৱসান। মাটিকেই নিজত নিজকেই দিলে মিহলাই, খেলি মায়া ছায়াৰ আজি আৰু নাই নাই। কাৰ আঁৰ কাপোৰ পেলাই, বিস্মৃত কল্পৰ শেষ চকুলোৰ। শেষ বৰণীয়া সুৰ কঁপি কঁপি জাহ গ'ল আন্ধাৰৰ অন্তৰালত। পাহৰা শিশুৰ গ'ল শেষ কৰি পৃথিৱীৰ সাঁঠু গথা তাৰ কোনোবা অন্তকালে। ক্ষীণ প্ৰতিধ্বনি ৰল ৰূপান্তৰত, মাথো জাগি ৰ'ল পৃথিৱীৰ মাটিৰ বুকুত ছায়ামায়া ছাঁ তাৰ। মনত নপৰা অতীতৰ সপোনত হাঁহিছিল মাতিছিল
যি আদিম প্ৰাণীৰ গানে পৃথিৱীত পুৱাই পুৱাই তাৰ দিন উকলিল লগে লগে সিও চিৰবিদায়। টুক টুক টুককৈ ডম্বৰু বাজিয়েই ৰ'ল মহাকালে নাচিলে বৰ্বৰ তাণ্ডৱ। জাগে যত মহাকায় দৈত্য দানৱ যক্ষ যক্ষ কত অসুৰৰ সংঘ বিভৎস উল্লাসে নাচে অভংগ। পৈশাচী কল্পনাই দেখুৱাই হুতামুতা উৎকট ৰূপ মুক্ত হ'ল সৌন্দৰ্যৰ আদিম স্বৰূপ জ্বলিল পৃথিৱী জুৰি কামগন্ধি ধূপ। পৃথিৱী প্ৰথম কলাই অংগৰ আভাস দিয়া কুদৰ্শন ভ্ৰূণ ৰূপে আহিল ওলাই কলা সৃষ্টি আদি পাতনি পেলাই। তামসিকতাৰ হ'ল বিচিত্ৰ প্ৰকাশ আসুৰীয়া সভ্যতাৰ পাৰস্য বিলাস দুৰন্ত কামনা য'ত নিষ্ঠুৰ বাসনা শৃংখল বন্ধনহীনা বজালেহি দানৱীয় সুৰ বীণা। আঘাতত জন্মিল সুৰ উন্মত্ত ফুটন্ত চন্দ্ৰ ব্ৰঞ্জবিত হ্ৰেষণি হ্ৰেষণি উঠে দানৱীয় বাজনাৰ জংকাৰে গৰ্জে উঠে হুংকাৰ। জ্বলে লেলিহান যজ্ঞ ভোক লালসাৰ অসংযত তামসী তৃষ্ণাৰ ধূমাকীৰ্ণ কৰি জীৱনৰ পাৰাবাৰ ক্ষণে ক্ষণে ঘটে মহামাৰ আপুনিয়েই হয় ছাৰখাৰ। তমসৰ আন্ধাৰত ৰজসৰ পোহৰ পৰিল দানৱীয় চেতনাত মেধা আৰু মনীষাৰ কল্পনাৰ নৱতম প্ৰভাত জাগিল নৱ সুৰে নৱতানে বাজনা বাজিল অতীতে লুকুৱাই বুৰঞ্জীৰ পাত হ'ল পৃথিৱীত জীৱনৰ মৱ সূত্ৰপাত। ইন্দ্ৰিয় তৃপ্তিৰ প্ৰচণ্ড সাধন কল্পনাৰ পাহি মেলি খালে অগণন মেধা আৰু মনীষাৰ বিস্তাৰ প্ৰসাৰ দানৱীয় আকাংক্ষা মহা দুৰ্নিবাৰ। আসুৰী সম্পদ লৈ লৰিল দানৱ গঢ়িলে সভ্যতা জগতত অভিনৱ। স্বৰ্গে স্বৰ্গে যত দেৱতাৰ ত্ৰাস শুনি অসুৰৰ অট্টহাস দূৰে দূৰে জাগে যত মানৱৰ দল সিহঁতৰ কল্পনাত স্বৰ্ণকমল। সিহঁতৰ মনীষাত অভ্যুদয়লে জ্যোতিষ্মান নৱতম প্ৰতিভাৰ প্ৰভাতৰ দিব্যতম গান। অৱসান পৃথিৱীৰ তামসী ৰাত্ৰি গায়ত্ৰী ছন্দে নাচে দলে দলে য'ত আলোক যাত্ৰী। সিহঁতৰ প্ৰতিভাত নৱ উন্মেষ সৃষ্টি মণিময় হ'ল বিশেষ বিশেষ দৃষ্টি লোকালোক প্ৰসাৰিত মনীষাত জ্যোতি উদ্ভাসিত। জিলিকিল পূৰ্বাভাস অনাগত মহামানৱৰ প্ৰণৱ ওংকাৰ ধ্বনি উঠিছে আকাশ জুৰি জ্বলে যজ্ঞ বিশ্বমণ্ডলৰ। ধন্যবাদ।